नमस्कार बंधुअल मैं मजिद आपे सैंस एस एम सोलन हिल यूट्यूब चेनेल बंधुअल प्रतिदिन द्वारा आज क्या गुतवपूर्ण खबर लैस आपर मजल खूब एक गुतवपूर्ण भिडिओ आपे भिडिओ सक बंधुअ जो इतने यूट्यूब भिडियो लाइक करना ना तेज प्लीज तक लाइक कर दियक और एने नतुन नतुन भिडिओ पाल चेनेल सबसक्राइब कर बेल आइकन प्रेस कर रख जाते जैसे मैं जीवन भिडिओ आपलोड करूँ तर नोटिफिकेशन सकते आगे अपना मोबाइल जाए बंधुअ प्रथम खबर तो जनारगते गुतवपूर्ण खबर जानसि पाले नक्सलबादी एम्बुसत छत्तीसगढ़ शहीद हुआ बाबलुराबा नसरदे नक्सलबादी एम्बुसत छत्तीसगढ़ शहीद हुआ सी आर पी एफर 210 नं कोबरा बेटिलियनर बाबलुराबा नसरदे बर्जार विमानबंदर पर पने पने महानगरी धारापुर स्थित 175 नम्बर सी आर पी एफ केम्पले अना है धारापुर सी आर पी एफ केम्प सी आर पी एफर उच्चपदस्थ विषया और जवान राष्ट्रीय मर्यादार शहीद बाबलुराबा श्रद्धांजलि जनाय निशा 2 बजा शहीद बाबलुराबा नसरदे निज बासगृह लपिने छत्तीसगढ़ नक्सलबादी आक्रमण शहीद होगी वीर जवान दुदिनर बाबलुराबारे शहीद हल सरपेटार दिलीप कुमार दास छत्तीसगढ़ नक्सलबादी नारकीय आक्रमण शहीद हल एगी वीर जवान दुदिनर बाबलुराबारे शहीद हल सरपेटार सी आर पी एफर परिदर्शक दिलीप कुमार दास शनिवार छत्तीसगढ़ तारेमार संघटित भयंकर नक्सल आक्रमण शहीद हल सरपेटार भारेगर जवान दिलीप कुमार दास निजर गांव अति अमायिक शांत और मरमियल दिलीप कुमार मृत्यु बतरिए समग्र अंचल लोक शोकुल तुलिसे बंधुअ प्रथम खबरटे कांग्रेस क्षमत आहिले लुई बार्जार शारदा के गोचर फाइल पुनर खोला हम ए मंत्य सांसद प्रद्युत बरदल कांग्रेस सांसद और दलटर ज्येष्ठ नेता प्रद्युत बरदल देवबारे कहे विधानसभा निर्वाचन जदि कांग्रेस क्षमत आए तेंते लुई बार्जार और शारदा के गोचर फाइल समूह पुनर खोला हम निर्वाचन तृतीय और अंतिम पर्यायर भोटग्रहण पूर्वे बरदले एनेदरे महाप्रतापी मंत्री हिमंत विश्व शर्मा आक्रमण कर शारदा के डिमा हासा जिला परिषद केलेंकारी लुई बार्जार केलेंकारीलैके नाम सांगर खाई सांसद प्रद्युत बरदले यहदर कय केन्द्रीय सरकार एक दुतलिया स्थिति आलोक गुआत लुई बार्जार गोचर समूह व्यवस्था लैसी कारण गुआत विरोधी सरकार आसिल हिमंत विश्व शर्मा मूल अभियुक्त किंतु सकोबाक गाप दी थे कहे कांग्रेस दल घोषणा ऊल्से दले सरकार गठन कर गोचर समूह पुनर चलवा हम कारण न्याय प्रदान लगे बंधुअ तार नम्बर खबरटे शोकुल विराज कर नक्सलबादी आक्रमण निहत वीर शहीद बाबलुराबार घर शोकुल विराज कर नक्सलबादी आक्रमण निहत वीर शहीद बाबलुराबार घर केतिया नभबा घटनाटे घटि गल कल घर सकते आशा कर बाबलुराबा पुनर घर घर अभाव अभियोग दूर कर किंतु नियतिये हेया हबले निदिले नक्सलबादी आक्रमण शहीद हल दुदिनर जवान बाबलुराबा छत्तीसगढ़ बीजापुर नक्सलबादी विरुद्ध अभियान चल समय निरापत्ता बाहन ऊपर गुलीबर्षण कर नक्सल दले फलत 24 जवान शहीद हल 12 आहत है महिला सह 3 नक्सल निहत है उक्त संघर्ष एक भयंकर आक्रमण घटन शहीद हुआ वीर सन्तान बाबलुराबार घर दुदिनर दामरात जो नवेम्बर माह शेष बारे घर और विहुत घर अहर कथा आदिओ सैया सम्भव नहल एतिया बुझा ना शोकुल विराज कर बाबलुर घर एगी कन्या सन्तानों पत्नी भातृ और मातृक एरी थ जाए वीर शहीदगढ़ बंधुअ तार नम्बर खबरटे बीजेपी सरकार सको धर्म लोकक मर्यादा सहकार सुरक्षा दी ए मंत्य मुख्यमंत्री सरबानंद सोनवाल सेंगा समष्टिर बीजेपी मित्रजोटर अगबर मनोनीत प्रार्थी रबिउल हुसेन समर्थन देवबार बरपेटार बहुरीत एक विशाल निर्वाचन सभा अनुषित है बहुरी मिनी स्टेडियम अनुषित निर्वाचन सभा अंशग्रहण कर भाषण प्रदान कर मुख्यमंत्री सरबानंद सोनवाले कांग्रेसक तीव्र समालोचना कर कांग्रेस सरकार दिन राज्य गोष्ठीगत संघर्ष हो संघर्ष संख्याघु लोक जथेष क्षतिग्रस्त किंतु बीजेपी सरकार दिन राज्य कोष्ठीगत संघर्ष हुआ ना उल्लेख कर बीजेपी सरकार सको धर्म लोकक मर्यादा सहकार सुरक्षा दिए कय आन बसबा प्रतिगढ़ भूमिहीन नागरिकक माटिर पट्टा प्रदान कर मुख्यमंत्री सरबानंद सोनवाले प्रतिश्रुति प्रदान कर बंधुअ तार 4 नम्बर खबरटे देवबारे सन्ध्या 6 बजार अंतपुरिल तृतीय पर्यायर निर्वाचन प्रचार अंतपुरिल राज्य तृतीय पर्यायर निर्वाचन निर्वाचन प्रचार देवबारे सन्ध्या 6 बजार लगेगे निर्वाचन प्रचार सामने 40 समित प्रतिद्वंदित प्रार्थी तथा दलसमूहे
48 ঘণ্টা পূৰ্বে নিৰ্বাচন আয়োগে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ 40টা সমষ্টিৰ নিৰ্বাচন প্ৰচাৰ অন্ত পৰাৰ কথা ঘোষণা কৰিছিল। আয়োগৰ ঘোষণাৰ ভিত্তিত সন্ধিয়া 6 বজাৰ লগে লগে ৰাজ্যৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰ অন্ত পৰে। উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত অন্তৰ্ভুক্ত সর্বমুঠ 40টা সমষ্টিত মুঠ 337 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। তথ্য অনুসৰি তৃতীয় পৰ্যায়ত 79,59,641 গৰাকী ভোটাৰ আছে। ইয়াৰে 40,11,539 গৰাকী পুৰুষ ভোটাৰ আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 39,07,963 গৰাকী আৰু তৃতীয় লিংগৰ ভোটাৰ আছে 139 গৰাকী। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে দেশত ক্ৰমাগতে নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে কৰোনা ভাইৰাছ। বিগত 24 ঘণ্টাত দেশত নতুনকৈ কৰোনাত আক্ৰান্তৰ সংখ্যা 93,000ৰ অধিক আৰু এই কৰোনা ভাইৰাছৰ সংক্ৰমণক লৈ প্ৰধানমন্ত্ৰী অনুষ্ঠিত কৰিলে জৰুৰী বৈঠক আৰু বৈঠকত মন্তব্য দেশত প্ৰয়োজন হৈছে মিনি লকডাউনৰ। দেশত কৰোনা ভাইৰাছৰ সংক্ৰমণ যোৱা দুদিনত 90,000তকৈ অধিক হোৱাৰ পিছতেই দেশত পুনৰ কৰোনা ভাইৰাছৰ দ্বিতীয় পৰ্যায়ৰ সংক্ৰমণক লৈ চৰ্চা আৰম্ভ হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি দেশত যোৱা 24 ঘণ্টাত 93,249 লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু 513 ৰোগীৰ মৃত্যু হৈছে। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই সংখ্যা 2019 চনৰ ছেপ্টেম্বৰ মাহৰ ভিতৰত সৰ্বাধিক। দেশত বৰ্তমান সময়ত কৰোনা ভাইৰাছৰ এক্টিভ কেছৰ সংখ্যা হৈছে 691,597 জন। দেশত কৰোনাৰ সংক্ৰমণ অভাৱনীয়ভাৱে বৃদ্ধি পোৱাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে দেওবাৰে এখন উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত কৰি এই সন্দৰ্ভত আলোচনা কৰিছে। এনে প্ৰকাশ কৰা বাতৰি অনুসৰি এই বৈঠকত কেবিনেট সচিব, প্ৰধানমন্ত্ৰী প্ৰধান সচিব, স্বাস্থ্য সচিব আৰু নীতি আয়োগৰ সদস্য ডাক্তৰ বিনোদ পাল উপস্থিত আছিল। উল্লেখযোগ্য যে কৰোনা ভাইৰাছৰ অভাৱনীয় সংক্ৰমণৰ মাজতে দেশত কৰোনা ভাইৰাছৰ প্ৰতিষেধক প্ৰদান কৰাৰ কাম চলি আছে যদিও সেই সংখ্যা কোনো বৃদ্ধি হোৱা পৰিলক্ষিত হোৱা নাই। এতিয়ালৈকে দেশত 7,59,79,651 জন লোকক কৰোনা ভাইৰাছৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে। কৰোনাৰ সংক্ৰমণ বৃদ্ধিৰ সময়তে এইমছৰ নিৰ্দেশক ডাক্তৰ ৰণদীপ সিং গুলেৰিয়াই কয় যে ভাৰতত প্ৰথম পৰ্যায়ৰ কৰোনাৰ সংক্ৰমণৰ সময়ত 70,000 ঘটনা ধৰা পৰিবলৈ কেইবা মাহো লাগিছিল, কিন্তু এইবাৰৰ সংক্ৰমণত এই হাৰ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। তেনেকুৱা এটা পৰিস্থিতি দিল্লীতো সৃষ্টি হৈছে। গুলেৰিয়াই কয় যে এতিয়া আমি কৰোনাক প্ৰতিহত কৰিব নোৱাৰিলে ভৱিষ্যত অধিক বিপদৰ সন্মুখীন হ'ব লাগিব। তেওঁ কয় যে চিকিৎসালয় পুনৰ ভৰি পৰিব আৰু দিল্লীত কৰোনাৰ বাবে সংৰক্ষিত বিচনাৰ চাহিদা 2% বৃদ্ধি পাব। তেওঁ কয় যে এই সংক্ৰমণ ৰোধ কৰিবলৈ দেশত মিনি লকডাউনৰ প্ৰয়োজন হৈছে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে হিন্দী ছবি জগতৰ 70-ৰ দশকৰ জনপ্ৰিয় অভিনেত্ৰী পদ্মশ্ৰী সন্মানেৰে সন্মানিত শশীকলাৰ মৃত্যু। বলিউডৰ একালৰ অতিকৈ জনপ্ৰিয় অভিনেত্ৰী শশীকলাৰ মৃত্যু। মৃত্যুৰ সময়ত তেখেতৰ বয়স হৈছিল 88 বছৰ। অভিনেত্ৰীগৰাকীয়ে 4 এপ্ৰিল তাৰিখে বিয়লি 12 বজাত মুম্বাইৰ কলবাত শেষ নিশ্বাস ত্যাগ কৰে। 70-ৰ দশকত অভিনেত্ৰীগৰাকীয়ে ইতিবাচক চৰিত্ৰৰ মুখ্য চৰিত্ৰত অভিনয় কৰাৰ লগতে নেতিবাচক চৰিত্ৰতো অভিনয় কৰিছিল। কেৱল 70-ৰ দশকতে নহয়, একবিংশ শতিকাত বহুকেইখন ছবিত অভিনয় কৰিছে শশীকলাই। শশীকলা হিচাপে জনপ্ৰিয় হোৱা অভিনেত্ৰীগৰাকীৰ সম্পূৰ্ণ নাম হৈছে শশীকলা জাৱলকৰ। তেখেতৰ পিতৃ এগৰাকী আশাৰীৰ ব্যৱসায়ী আছিল। পিতৃয়ে ব্যৱসায়ত যোগ দিয়াৰ বাবে কোৱাৰ পিছতো কিন্তু কামৰ সন্ধানত মুম্বাইলৈ গুচি আহিছিল শশীকলা। মুম্বাইত ৰূপালী পৰ্দাত অতি কম সময়ৰ ভিতৰতে জিলিকোট অভিনেত্ৰীগৰাকীয়ে শেষলৈ সৰু পৰ্দাতো কাম কৰি জনপ্ৰিয়তা লাভ কৰে। সোণপুৰীত আইতাকৰ চৰিত্ৰটি কৰি শিশুসকলৰ মাজতো প্ৰিয় হৈ উঠিছিল শশীকলা। 2007 চনত শশীকলাক ভাৰত চৰকাৰৰ ফালৰ পৰা পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হয়। বন্ধুসকল, তাৰ পিছত 7 নম্বৰ খবৰটিয়ে হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হিমন্ত বিশ্ব শৰ্মাক গামোচা পিন্ধাই মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে শুভেচ্ছা জনালে নেকি? অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ নিৰ্বাচনী প্ৰচাৰ দেওবাৰে সন্ধিয়া 6 বজাৰ লগে লগে অন্ত পৰিল। নিৰ্বাচনী প্ৰচাৰৰ শেষৰ দিনা অসমৰ বিত্ত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জালুকবাৰী সমষ্টিত অনুষ্ঠিত এখন নিৰ্বাচনী সভাত উপস্থিত থাকি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ভূয়সী প্ৰশংসা কৰি কয় যে জালুকবাৰীৰ প্ৰতিটো পৰিয়ালে হিমন্ত বিশ্ব শৰ্মাৰ পৰা মৰম আৰু আন্তৰিকতা লাভ কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ নাম শুনিলে সকলোৱে জয়ধ্বনি দিয়ে। এয়া মানৱ জীৱনত বিৰল। সুদীৰ্ঘকাল ৰাইজৰ বাবে কাম কৰিছে, নিষ্ঠাৰে কাম কৰিছে, কেতিয়াবা 22 ঘণ্টা 23 ঘণ্টা পৰ্যন্ত কাম কৰিছে। মই হিমন্ত বিশ্ব শৰ্মাক লৈ গৌৰৱান্বিত। আপোনালোকে সদায় হিমন্ত বিশ্ব শৰ্মাক মৰম দিব। এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। তাৰ উপৰিও সৰ্বানন্দ সোণোৱালে কয় যে হিমন্ত বিশ্ব শৰ্মাক আপোনালোকে বিপুল ভোটত জয় কৰাব বুলি মোৰ বিশ্বাস। আজি জালুকবাৰী সমষ্টিত যিমান ৰাষ্ট্ৰীয় প্ৰতিষ্ঠান গঢ় লৈ উঠিছে
দলং নির্মাণ হৈ আছে। এই সকলোবোৰ হোৱাৰ অন্তৰালত হিমন্ত বিশ্ব শর্মাৰ অবদান আছে। এইখন চৰকাৰে ৰাজ্যৰ প্ৰতিটো সমস্যা সমাধানৰ বাবে কাম কৰিছে। মন্ত্ৰী হিমন্ত বিশ্ব শর্মা কেইবাটাও বিভাগৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছে, দক্ষতাৰে কাম কৰি অসমক প্ৰগতিৰ পথত অগ্ৰসৰ কৰিছে। মই আশীৰ্বাদ বিচাৰিছোঁ জালুকবাৰীৰ ৰাইজে হিমন্ত বিশ্ব শর্মাক যি মৰম দিছে তাৰ বাবে হিমন্ত বিশ্ব শর্মাই দেশৰ বাবে নিঃস্বাৰ্থ সেৱা আগবঢ়াবলৈ সক্ষম হৈছে। ভাষণৰ শেষত সৰ্বানন্দ সোণোৱালে ৰাইজৰ অনুমতি বিচাৰি ডক্টৰ হিমন্ত বিশ্ব শর্মাক এখন গামোচা পিন্ধাই ৰাইজক 95% ভোট ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পক্ষে দিবলৈ আহ্বান জনায়। অবশ্য সৰ্বানন্দ সোণোৱালে ৰাইজৰ অনুমতি বিচাৰি ডক্টৰ হিমন্ত বিশ্ব শর্মাক জালুকবাৰী নিৰ্বাচনী সভাত গামোচা পিন্ধোৱাৰ পিছতে বহু লোকে সোণোৱালে ডক্টৰ হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী পদৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰি শুভেচ্ছা জনালে নেকি, সেই বিষয়ে প্ৰশ্ন উত্থাপন কৰিছে। বন্ধুসকল, তাৰ পিছত 8 নম্বৰ খবৰটিয়ে হৈছে বিপিএ প্ৰাৰ্থীয়ে বিজেপিত যোগদান কৰা তামুলপুৰ সমষ্টিত নিৰ্বাচন বাতিল কৰিবলৈ দাবী কংগ্ৰেছৰ। অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া তামুলপুৰ সমষ্টিৰ ভোটগ্ৰহণ বন্ধ কৰাৰ দাবী জনাইছে কংগ্ৰেছ দলে। উল্লেখযোগ্য যে এই আসনৰ পৰা কংগ্ৰেছ দলৰ মিত্ৰ দল বড়োলেণ্ড পিপলছ ফ্ৰণ্ট চমুকৈ বিপিএফৰ প্ৰাৰ্থী ৰঞ্জা খংগৰ বসুমতাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নিজ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰাক লৈ দেশজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ভাৰতত পূৰ্বে নোহোৱা নোখোজা এই ঘটনা সন্দৰ্ভত ইতিমধ্যে শনিবাৰে নিৰ্বাচন আয়োগে তামুলপুৰ সমষ্টিৰ নিৰ্বাচনী বিষয়া সঞ্জীৱ শৰ্মাৰ উপস্থিতিত গোচৰটোৰ শুনানি গ্ৰহণ কৰিছিল, কিন্তু এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। বিটিআর অঞ্চলৰ বাক্সা জিলাৰ তামুলপুৰ বিধানসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে বিজেপিত যোগদান কৰাৰ পিছত বিপিএফে নিৰ্বাচন আয়োগত অভিযোগ দাখিল কৰিছিল। ইফালে শনিবাৰে নিশা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই মুখ্য নিৰ্বাচনী বিষয়াক অভিযোগ দাখিল কৰি ৰঞ্জা খংগৰ বসুমতাৰীৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। ইয়াৰ উপৰি কংগ্ৰেছৰ অসমৰ মন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনায় নিৰ্বাচন আয়োগক। বিপিএ প্ৰাৰ্থীগৰাকীয়ে বিজেপিত যোগদান কৰাৰ পূৰ্বে হিমন্ত বিশ্ব শর্মাৰ সৈতে বৈঠকত মিলিত হৈছিল। এই সন্দৰ্ভত বৰাই কয় যে স্পষ্ট হৈ পৰিছে যে এইটো ভাৰতৰ নিৰ্বাচন আয়োগৰ আদৰ্শ আচৰণ বিধিৰ লগতে জনপ্ৰতিনিধি আইন 1951ৰ কেইবাটাও ব্যৱস্থাৰ স্পষ্ট উলংঘন। এনে পৰিস্থিতিত মই আপোনাক বসুমতাৰী আৰু হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে উপযুক্ত আৰু প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ, ৰিপুণ বৰাই এইদৰে কয়। মুখ্য নিৰ্বাচনী বিষয়াক দিয়া অভিযোগত ৰিপুণ বৰাই আৰু কয় যে মই আপোনাক তামুলপুৰ সমষ্টিত নিৰ্বাচন প্ৰক্ৰিয়া তাৎক্ষণিকভাৱে বন্ধ কৰিবলৈ অনুৰোধ কৰিছোঁ। বন্ধুসকল, তাৰ পিছত 9 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিলে কোভিড পৰীক্ষাৰ মাচুল। ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিছে RT-PCR টেষ্ট বা কোভিড পৰীক্ষাৰ মাচুল তথা নিৰিখ। জাৰি কৰিলে মাচুল সন্দৰ্ভত বিশেষ নিৰ্দেশনা। অৱশ্যে বৰ্তমানৰ চৰকাৰী হাস্পাতালত সম্পূৰ্ণ বিনামূলীয়া কোভিড পৰীক্ষা। চৰকাৰী হাস্পাতালত কোভিড পৰীক্ষা কৰোৱালে ভৰিব নালাগে কোনো ধৰণৰ মাচুল। ব্যক্তিগত হাস্পাতালত বা পৰীক্ষাগাৰত পৰীক্ষা কৰোৱালেহে ভৰিব লাগিব মাচুল, যি পূৰ্বে ভৰিব লগা হৈছিল। অৱশ্যে এই সন্দৰ্ভত চৰকাৰে এতিয়া নিৰ্ধাৰিত কৰি দিছে নিৰিখ। ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰা অনুসৰি এতিয়াৰ পৰা পৰীক্ষাগাৰত কৰা পৰীক্ষাৰ বাবে ভৰিব লাগিব 500 টকা, ঘৰৰ পৰা চেম্পল সংগ্ৰহ কৰিলে দিব লাগিব 700 টকা, আৰু আনহাতে ৰেপিড এণ্টিজেন টেষ্টৰ বাবে দিব লাগিব 250 টকা। ইয়াৰ পূৰ্বে 2020 চনৰ ডিচেম্বৰ মাহত ব্যক্তিগত হাস্পাতাল বা পৰীক্ষাগাৰত পৰীক্ষা কৰোৱালে ভৰিব লাগিছিল পৰীক্ষাগাৰত কৰা পৰীক্ষাৰ বাবে 1000 টকা, ঘৰৰ পৰা চেম্পল সংগ্ৰহ কৰিলে 1200 টকা, আৰু ৰেপিড এণ্টিজেন টেষ্টৰ বাবে 500 টকা আছিল। ৰাজ্য চৰকাৰে ইতিমধ্যে বিমানবন্দৰ ৰেলৱে ষ্টেচনত বাধ্যতামূলক কৰিছে কোভিড টেষ্ট, লগতে গুৱাহাটী মহানগৰত বাধ্যতামূলক কৰিছে মাস্ক পৰিধান কৰা। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে এগৰাকী নহয় দুগৰাকী অসমীয়া জোৱান শ্বহীদ হৈছে নক্সালবাদীৰ ভয়ংকৰ আক্ৰমণত। এগৰাকী নহয় দুগৰাকী অসমীয়া সেনা জোৱান শ্বহীদ হৈছে নক্সালবাদীৰ ভয়ংকৰ আক্ৰমণত। শনিবাৰে ছত্তীশগড়ৰ বিৰজাপুৰ জিলাত সংঘটিত মাওবাদী আক্ৰমণত শ্বহীদ হৈছে অসমৰ বীৰ সন্তান বাবলু ৰাভাৰ সৈতে দিলীপ কুমাৰ দাস। CRPFৰ পৰিদৰ্শক দিলীপ কুমাৰ দাসৰ সৰুপেটাৰ ভাড়েগত ঘৰ। মৃত্যুৰ সময়ত তেখেতে দুগৰাকী কন্যা সন্তান এৰি থৈ যায়। CRPFৰ 210 নং কোবৰা ৰেজিমেণ্টত আছিল দিলীপ দাস। 2001 চনত CRPFত যোগদান কৰিছিল জোৱানজনে। তেখেতৰ পিতৃৰ নাম বনমালী দাস আৰু মাতৃ মইনা দাস। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে ৰাজ্যত প্ৰচণ্ড ধুমুহা। ঘৰ বাৰীৰ বিস্তৰ ক্ষতিসাধনৰ লগতে এজন লোকৰ মৃত্যু, আহত কেইবাজনো। ৰাজ্যত প্ৰচণ্ড ধুমুহা, ঘৰ বাৰীৰ বিস্তৰ ক্ষতিৰ লগতে এজনৰ মৃত্যু, আহত কেইবাজনো। দেওবাৰে সন্ধিয়াৰ ধুমুহাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰতে বিস্তৰ ক্ষতিসাধন হয়। কচুবাৰীত পথত গছৰ ডাল ভাঙি এগৰাকী পথচাৰী নিহত। প্ৰচণ্ড ধুমুহাৰ সময়ত গছৰ ডাল পৰি এই দুৰ্ঘটনা সংঘটিত হয়।
থিতাতে নিহত হয় তামুলপুর আরক্ষী থানার অন্তর্গত রামেশ্বরী গাঁৱৰ প্ৰায় 58 বছৰীয়া মহিৰাম বৰ। লোকজনে তামুলপুর নগরীজলি পথরে খোজকাঢ়ি আহি থকা অবস্থাত ধুমুহার বাবে ভাঙি পড়া গছর ডাল। আনহাতে নাগরীজুলিত ধুমুহার ফলত তামুলর গছপুরী রতন শাহ নামৰ পৰা 40 বছৰীয়া লোক এজন গুরুতরভাবে আহত হয়। তামুলপুর গছ ভাঙি গাত পড়া যুবকজন অচেতন হয়ে পড়ে। পরিয়ালের লোকে নাগরীজুলি আদর্শ চিকিৎসালয়ত ভর্তি করে যদিও লগে লগে উন্নত চিকিৎসার বাবে গুৱাহাটীলৈ প্রেরণ করে।